হেল্ল' সকলোকে মোৰ এই চেনেললৈ ৱেলকাম জনাইছোঁ। আহকচোন আজি একেলগে এটা কেক বনাওঁ। কেকটো মই প্ৰথমতে এইদৰে 3টা লেয়াৰ কাটি ল'ম। এই কেকটোত মই লাইট পিংক কালাৰ আৰু ষ্ট্ৰবেৰী এচেঞ্চ দিছোঁ। এতিয়া মই ক্ৰীমখিনিত অলপ ষ্ট্ৰবেৰী ক্ৰাছ আৰু পিংক কালাৰ মিহলি কৰি লৈছোঁ। এতিয়া কেকৰ একেবাৰে তলৰ লেয়াৰটো পাৰি তাৰ ওপৰত মই ক্ৰীমেৰে কভাৰ কৰিম। এই কেক বেছখনত মই চুগাৰ চিৰাপ দিয়া নাই, যিহেতু কেকটো খুব ছফ্ট হৈছিল। বেছিকৈ ছফ্ট হোৱা কেকবিলাকত চুগাৰ চিৰাপ ব্যৱহাৰ নকৰিলেহে ভাল। আৰু কেকটো যদি ছফ্ট নহয় তেতিয়াহ'লে অলপ চুগাৰ চিৰাপ ব্যৱহাৰ কৰিব। আৰু মই বহুত চুগাৰ চিৰাপ দিয়াটো বৰ ভাল নাপাওঁ। এতিয়া ইয়াৰ ওপৰতো অলপ ষ্ট্ৰবেৰী ক্ৰাছ দি দিছোঁ আৰু গোটেইখিনি খুব ভালদৰে মিহলি কৰি এতিয়া ছেকেণ্ড লেয়াৰটো দিছোঁ। আৰু ঠিক একেদৰে ছেকেণ্ড লেয়াৰটো ক্ৰীমেৰে কভাৰ কৰি লৈছোঁ আৰু ইয়াৰ ওপৰত আকৌ অলপ ষ্ট্ৰবেৰী ক্ৰাছ দি লৈছোঁ। আৰু ষ্ট্ৰবেৰী ক্ৰাছ দিয়াৰ পাছত ক্ৰীমখিনি এইদৰে সমান কৰি লৈছোঁ আৰু লাষ্ট লেয়াৰটো ইয়াৰ ওপৰত দি অলপ লাহে লাহে হেঁচি দিব। এতিয়া গোটেই কেকটো ক্ৰাম কোট কৰিম। আৰু ক্ৰাম কোট কৰিবলৈ বহুত বেছি ক্ৰীম ব্যৱহাৰ নকৰিব। খালি গোটেই কেকটো ক্ৰীমেৰে লাহে লাহে ঢাক খালেই হ'ব। যিহেতু ইয়াৰ পিছত আমি আকৌ এবাৰ ফাইনেল কোট কৰিম ক্ৰীমেৰে। এইদৰে ক্ৰাম কোট কৰাৰ পাছত কেকটো 15 মিনিট সময় ফ্ৰিজত থ'ব পাৰিলে ভাল। মই এইদৰে কেক বেছখনৰ ওপৰত কেকটো তুলি লৈছোঁ আৰু 15 মিনিটমান সময় এতিয়া মই ফ্ৰিজত কেকটো থৈ দিম। এতিয়া মই আকৌ অলপ ক্ৰীমত লাইট পিংক কালাৰ মিহলি কৰি লৈছোঁ। এতিয়া কেকটো ফ্ৰিজৰ পৰা উলিয়াই আনি তাৰ ওপৰত মই এতিয়া ক্ৰীমেৰে ফাইনেল কোট কৰিম। আপোনালোকে যেনেকৈ সুবিধা হয় তেনেকৈ কেকটোৰ ওপৰত ক্ৰীম লগাই ল'ব। ইচ্ছা কৰিলে আপোনালোকে ক্ৰীমখিনি পাইপিং বেগত সুমুৱাইও চাৰিওফালে ঘূৰাই ঘূৰাই কেকটোত কভাৰ কৰি ল'ব। মই এনেদৰে সুবিধা পাওঁ কাৰণে মই পেলেট নাইফখনেৰে ক্ৰীমখিনি কভাৰ কৰোঁ। এতিয়া ক্ৰীমখিনি কভাৰ কৰাৰ পিছত পেলেট নাইফখনেৰে চাৰিওফালে এপাক এনেকৈ ঘূৰাই দিছোঁ। তাৰপিছত স্ক্ৰেপাৰখনেৰে সমান হ'বৰ বাবে এনেকৈ ঘূৰাই দিছোঁ। ওপৰতো আকৌ এবাৰ পেলেট নাইফখনেৰে সমান কৰি দিছোঁ আৰু ছাইডত যিবিলাক ফুটা থাকি গৈছে তাত আকৌ ক্ৰীম লগাই আকৌ স্ক্ৰেপাৰখনেৰে এবাৰ ঘূৰাই দিছোঁ। যেতিয়ালৈকে ক্ৰীমৰ মাজত হোল থাকি নাযায়, হোলখিনি বন্ধ হৈ নাযায়, তেতিয়ালৈকে ক্ৰীম লগাই লগাই আপোনালোকে এনেদৰে স্ক্ৰেপাৰখন ঘূৰাই থাকিব। তেতিয়া কেকটো খুব ধুনীয়াকৈ সমান হয়। মই এইদৰে 4বাৰমান স্ক্ৰেপাৰখন ঘূৰাইহে কেকটো সমান কৰিব পাৰিছোঁ। এতিয়া পেলেট নাইফখন মই অলপ পানীত তিয়াই লৈছোঁ। ঠাণ্ডা পানীত তিয়াইছোঁ, গৰম পানী নহয়। আৰু লাহে লাহে বাহিৰৰ পৰা ভিতৰলৈ এইদৰে পেলেট নাইফখনেৰে টানি টানি ওপৰটো সমান কৰি দিছোঁ। এতিয়া মোৰ ক্ৰীমখিনিৰে কেকটো সমান কৰা হৈ গ'ল আৰু ছাইডত লাগি থকা ক্ৰীমখিনি মহাই দিছোঁ। এতিয়া ক্ৰীমত মই অলপ লাইট গ্ৰীণ কালাৰ মিক্স কৰি এটুকুৰা প্লাষ্টিক এইদৰে জোঙাকৈ কাটি মই পাতৰ শ্বেপ দিবলৈ চেষ্টা কৰিছোঁ। ক্ৰীমখিনি জোঙা প্লাষ্টিক টুকুৰাত লগাই লাহে লাহে ক্ৰীমৰ ওপৰত দি লাহে লাহে পিছলৈ টানি দিলে এইদৰে পাতৰ শ্বেপ লয়। এতিয়া মই ইয়াৰ ওপৰত দিম ৰ'জ, আৰু আজি ৰ'জখিনি বনাম মই টুথপিকত। আপোনালোকে মই কেনেদৰে বনাইছোঁ এবাৰ ভালকৈ চাই ল'লে নিশ্চয় পাৰিব। এতিয়া এইদৰে টুথপিকত ৰ'জ পাহ বনাই লাহেকৈ তাত লগাই টুথপিকডাল পকাই পকাই ওপৰলৈ টানি আনিলে ৰ'জ পাহ ক্ৰীমত লাগি থাকে। এয়া মই আকৌ এপাহ বনাই দেখাইছোঁ।
এইবাৰ অলপ লাইট কালাৰ দি ৰ'জ বা বনাইছোঁ আৰু লাহেকৈ ক্ৰীমৰ ওপৰত থৈ টুথপিকডাল ওপৰলৈ দাঙি দিলে ৰ'জ পাত থাকি আহে। এতিয়া মোৰ কেক ৰেডি হৈ গ'ল।